নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে বহুত ৰিকুৱেষ্ট কৰিছিল যে পাঁচ নম্বৰ চেপ্তাৰটো লাগে পাৰ্ট বিৰ গতিকে মই লৈ আহিছোঁ সেইটো যিবোৰ ইম্পৰ্টেণ্ট সেইবোৰেই দিছোঁ অনলি তো তোমালোকে ভালদৰে লিখিবা প্ৰথম কুৱেশ্যন ঊনৈছশ ঊনসত্তৰ চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচন সম্পৰ্কে চমুকৈ আলোচনা কৰাৰ উত্তৰ ঊনৈছশ ঊনসত্তৰ চনত জাকিৰ হুছেইনৰ মৃত্যুৰ পিছত ৰাষ্ট্ৰপতিৰ পদটো খালী হৈছিল আৰু সেইবাবে ৰাষ্ট্ৰপতিৰ পদটো পূৰণৰ বাবে নিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া হৈছিল ইফালে চিণ্ডিকেট আৰু ইন্দিৰা গান্ধীৰ মাজত হোৱা সংঘৰ্ষই দেশত এক অস্থিৰ পৰিস্থিতিৰ সৃষ্টি কৰি তুলিছিল চিণ্ডিকেটৰ নেতাসকলে ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে নীলম সঞ্জীৱা ৰেড্ডীক প্ৰক্ষেপিত কৰিছিল আনহাতে ইন্দিৰা গান্ধীয়ে ইয়াৰ তীব্ৰ বিৰুদ্ধাচৰণ কৰিছিল আৰু সেই সময়ত উপ ৰাষ্ট্ৰপতি ভি ভি গিৰিক মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহ্বান জনাইছিল চিণ্ডিকেটৰ প্ৰভাৱশালী নেতাসকলে সংসদ আৰু ৰাজ্যিক বিধানসভাৰ সদস্যসকলক দলীয় পাৰ্টীৰ সপক্ষে ভোটদান কৰিবলৈ হুইপ জাৰি কৰিছিল আনহাতে ইন্দিৰা গান্ধীয়ে দলীয় সকলো সদস্যক বিবেক ভোট দিয়াৰ বাবে আহ্বান জনাইছিল কিন্তু অৱশেষত চিণ্ডিকেটৰ সমৰ্থিত পাৰ্টীয়ে নীলম সঞ্জীৱা ৰেড্ডী এই নিৰ্বাচনত পৰাস্ত হৈছিল আৰু ভি ভি গিৰি ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়ী হৈছিল এই ক্ষেত্ৰত চিণ্ডিকেটৰ নেতাসকল যথেষ্ট পৰিমাণে ক্ষুণ হৈছিল আৰু কংগ্ৰেছ দলৰ মাজত বিভাজন অতি স্পষ্ট হৈ পৰিছিল ঊনৈছশ ঊনসত্তৰ চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পিছত কংগ্ৰেছ দল দুটা গোটত বিভক্ত হৈ পৰিছিল এই দুটা হ'ল কংগ্ৰেছ উ আৰু এটা হৈছে কংগ্ৰেছ আৰ নেক্সট কুৱেশ্যন কংগ্ৰেছ দলৰ বিভাজনৰ মূল কাৰণসমূহ কি কি আলোচনা কৰা তেওঁ উত্তৰ জাতীয় কংগ্ৰেছ দলৰ বিভাজনৰ মুখ্য কাৰণসমূহ হ'ল এক নম্বৰ ঊনৈছশ সাতষট্টি চনৰ সাধাৰণ নিৰ্বাচনত কংগ্ৰেছ দলৰ শোচনীয়া পৰাজয়ে ইয়াৰ সদস্যসকলৰ মাজত অসন্তুষ্টি বৃদ্ধি কৰিছিল যাৰ পৰিণতিত দলীয় সদস্যবৃন্দৰ মাজত মতানৈক্যৰ সৃষ্টি কৰাত অৰিহণা যোগাইছিল এই মতানৈক্য বা অসন্তুষ্টি আছিল কংগ্ৰেছ দলৰ বিভাজনৰ এটা অন্যতম গুৰুত্বপূৰ্ণ কাৰণ দুই নম্বৰ চিণ্ডিকেট আৰু ইন্দিৰা গান্ধীৰ মাজত চলি থকা সংঘৰ্ষৰ ফলতো কংগ্ৰেছ দলৰ মাজত বিভাজনৰ সৃষ্টি হৈছিল চিণ্ডিকেটৰ নেতাসকলে ভবাদৰে ইন্দিৰা গান্ধীয়ে তেওঁলোকৰ সিদ্ধান্তসমূহ মানি লোৱা নাছিল সেয়েহে দলটোক নিজৰ হাতৰ মুঠিত ৰখাৰ বাবে দুয়োটা শিবিৰে চেষ্টা অব্যাহত ৰখাৰ ফলত কংগ্ৰেছ দলৰ মাজত বিভাজন অতি স্পষ্ট হৈ পৰিছিল তিনি নম্বৰ ঊনৈছশ ঊনসত্তৰ চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আছিল কংগ্ৰেছ দলৰ বিভাজনৰ অন্য এক গুৰুত্বপূৰ্ণ কাৰণ চিণ্ডিকেটৰ সমৰ্থিত প্ৰাৰ্থী নীলম সঞ্জীৱা ৰেড্ডীক ইন্দিৰা গান্ধীয়ে বিচৰা নাছিল সেয়ে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটদানক কেন্দ্ৰ কৰি কংগ্ৰেছ দল দুটা শিবিৰত বিভক্ত হৈ পৰিছিল আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পিছত কংগ্ৰেছ দলৰ মাজত ভাঙুন নিশ্চিত হৈ পৰিছিল চাৰি নম্বৰ প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ হিচাপে পৰিগণিত হোৱা মুৰাৰজি দেহাৰ লগত থকা সংগ্ৰহৰ ফলতো কংগ্ৰেছ দল বিভাজিত হৈছিল মুৰাৰজি দেশাই আৰু ইন্দিৰা গান্ধীৰ মাজৰ এই বিবাদৰ ফলত দেখাইয়ে উপ প্ৰধানমন্ত্ৰীত্বৰ পৰা পদত্যাগ কৰিবলগীয়া হৈছিল যাৰ ফলত তেখেতৰ অনুকামীসকলৰ মাজত অসন্তুষ্টি বৃদ্ধি পাইছিল গতিকে এই চাৰিটা পইণ্ট চাৰি নম্বৰৰ কাৰণে লিখি দিবা তেতিয়া হৈ যাব এতিয়া নেক্সট কুৱেশ্যন চাওঁ ত' নেক্সট কুৱেশ্যন ঊনৈশশ সত্তৰ দশকৰ আৰম্ভত ইন্দিৰা গান্ধীৰ চৰকাৰৰ জনপ্ৰিয়তা বৃদ্ধিৰ মূল কাৰণসমূহ কি কি আছিল ত' আমি উত্তৰটো এতিয়া লিখিম ত' উত্তৰ ঊনৈছশ সত্তৰ দশকৰ আদি ভাগত ইন্দিৰা গান্ধীৰ চৰকাৰে লাভ কৰা জনপ্ৰিয়তাৰ মূল কাৰণসমূহ আলোচনা কৰা হ'ল তোম এক নম্বৰ অসাধাৰণ ব্যক্তিত্ব এইখিনি তোমালোকে নিজে ভিতৰৰখিনি লিখি ল'বা যিহেতু চিনি পাবায়ে আৰু দুই নম্বৰ পইণ্টটো এতিয়া মই দিম তোমালোকক তো দুই নম্বৰ সমাজবাদীৰ নীতি গ্ৰহণ মানে তেওঁ বহুত সমাজবাদীৰ নীতি গ্ৰহণ কৰিছিল পুঁজিবাদৰ বিপৰীতে গতিকে সেইখিনি তোমালোকে ভালদৰে লিখিবা ইয়াত লিখাই আছে তোমালোকক পঢ়ি ল'বা দেন নেক্সট পইণ্ট চাওক তিনি নম্বৰ গৰীবী হাতাও তাৰ তেওঁ গৰীবী হাতাও নামৰ এটা শ্লোগান দিছিল যিটোৰ ফলত বহুতে ভাল পাইছিল আৰু তেওঁকে ভোট দিছিল সেইটো এইখিনিও গৰীবী হাতৰ পিছত থকা পইণ্টখিনি মানে বাক্যখিনি গতিকে মই দিছোঁ তোমালোকে লিখিবা এতিয়া নেক্সট পইণ্ট আছে চাওক তো চাৰি নম্বৰ জনমুখী নীতি প্ৰস্তুতকৰণ মানে তেওঁ বিভিন্ন ধৰণৰ জনসাধাৰণৰ উন্নতিৰ কাৰণে বিভিন্ন নীতিসমূহ প্ৰস্তুত কৰিছিল যাৰ বাবে মানুহে মানুহে তেওঁক ভাল পাইছিল আৰু ভোট দিছিল গতিকে সেইকাৰণে জনপ্ৰিয় হৈ উঠিছিল তেওঁ আৰু এইটো ইম্পৰ্টেণ্ট তোমালোকৰ পইণ্টটো ভালদৰে বহলাই লিখিবা অলপ চাৰি নম্বৰৰ কাৰণে আহিলে এই চাৰিটা পইণ্ট লিখিলে হ'ব নেক্সট কুৱেশ্যন সংযুক্ত মৰ্চা চৰকাৰ কি ইয়াৰ দুটা গুণ আৰু দুটা দোষ লিখাত যেতিয়া কোনো এটা ৰাজনৈতিক দলে অকলে চৰকাৰ গঠন কৰাৰ জোখাৰে সংখ্যাগৰিষ্ঠতা লাভ কৰিব নোৱাৰে তেতিয়া আন আন ৰাজনৈতিক দলৰ লগত মিলিত হৈ যিখন চৰকাৰ গঠিত হয় তাকে মৰ্চা চৰকাৰ বা সংযুক্ত চৰকাৰ বোলে ইয়াৰ গুণসমূহ এক নম্বৰ সংযুক্ত চৰকাৰত বহু এটা দল লগ লৈ থকাৰ বাবে ইয়াত যিকোনো বিষয়ৰ ওপৰত সিদ্ধান্ত গ্ৰহণ অতি সহজ হৈ পৰে কিয়নো প্ৰত্যেক দলে নিজৰ নিজৰ পৰামৰ্শ আগবঢ়াব পাৰে দুই নম্বৰ সংযুক্ত চৰকাৰ গঠন কৰা দলবোৰে নিজৰ নিজৰ পৰামৰ্শ আগবঢ়োৱাৰ ফলতহে সকলোবোৰৰ পৰা আটাইতকৈ ভাল পৰামৰ্শটো নিৰ্বাচন কৰা যাৰ ফলত দেশৰ কল্যাণ বা প্ৰগতি সাধন হয় এতিয়া নেক্সট দোষ চাওঁ আমি নেক্সট দোষসমূহ এক নম্বৰ সংযুক্ত চৰকাৰৰ বেছি দিনলৈ তিচি থাকিব নোৱাৰে অৰ্থাৎ সংযুক্ত চৰকাৰখনস্থাই দুই নম্বৰ সংযুক্ত চৰকাৰত বহুকেইটা দল লগ লাগি চৰকাৰ গঠন কৰা হয় বাবে দলীয় মত আদৰ্শবোৰ বেলেগ বেলেগ হোৱাৰ ফলত দলৰ মাজত কেতিয়াবা বিৰোধিতাৰ সৃষ্টি হ'ব পাৰে নেক্সট কুৱেশ্যন ভাৰতীয় ৰাজনীতিৰ পৰিপ্ৰেক্ষিতত বিশাল মিত্ৰতা মানে কি তেওঁৰ ঊনৈছশ এসত্তৰ চনৰ পঞ্চম লোকসভা নিৰ্বাচনত ইন্দিৰা গান্ধীক পৰাজিত কৰাৰ বাবে সকলো কংগ্ৰেছ আৰু কমিউনিষ্ট বিৰোধী শক্তিশালী ৰাজনৈতিক দল একজুট হৈ এক নিৰ্বাচনী মিত্ৰতা গঠন কৰিছিল এই মিত্ৰতাকে ভাৰতীয় ৰাজনীতিত বিশাল মিত্ৰতা বোলে এছ এছ পি পি এছ পি ভাৰতীয় জনসংঘ স্বতন্ত্ৰ দল আৰু ক্ৰান্তি দল এই বিশাল মিত্ৰতা বা মিত্ৰজোঁটৰ অংশীদাৰ আছিল তো এইটো তোমালোকে ইম্পৰ্টেণ্ট লিখিবা ভালদৰে এতিয়া নেক্সট কুৱেশ্যন চাওঁ তো নেক্সট অ কংগ্ৰেছবাদৰ ওপৰত মানে দুই নম্বৰৰ কাৰণে আহিব পাৰে তেতিয়া তোমালোকে লিখিবা ইন্দিৰা গান্ধীৰ অনিজ্ঞতা আৰু দলীয় অন্তঃন্দোলৰ ফলত যেতিয়া কংগ্ৰেছ দলটো প্ৰায় বিধস্ত হৈ পৰিছিল সেই সময়তে বিৰোধী দলসমূহে কংগ্ৰেছক প্ৰতিহত কৰাৰ স্বাৰ্থত কিছুমান ৰাজ্যত কংগ্ৰেছ বিৰোধী য'ত গঠন কৰাৰ লগতে আন কিছুমান আসনৰ ভাগ বিতৰণ কৰি নিৰ্বাচনী বুজাবুজিত উপনীত হৈছিল তেওঁলোকে ভাবিছিল যে বিৰোধী দলবোৰৰ য'ত বিভাজনে কংগ্ৰেছ যাৰ শাসন ওফৰাই পেলাব তো এইখিনি অসংগ্ৰেছবাদ তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিল এইকেইটা ইম্পৰ্টেণ্ট পইণ্ট আছিল গতিকে তোমালোকে ভালদৰে পঢ়িবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ভিডিঅ'টো ভাল লাগিল যদি এটা লাইক কৰি দিবা আৰু প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিবা বন্ধুসকলৰ মাজত আৰু পিছলৈ অন্য চেপ্তাৰসমূহৰো মই ভিডিঅ' লৈ আহিছোঁ গতিকে ভালদৰে পঢ়ি থাকা তোমালোকে ধন্যবাদ